lens. So lens to ki hoy? Lens is a transparent material bounded by two spherical surface. Eta transparent material hoy jitu dukhon spherical surface ki hoy thake bound hoy thake ba tar jikuna ta surface ki hobo laibo spherical hobo laibo. So aaj ami discuss korim lens. Lenses to ki hoy? A transparent material bounded by two spherical surfaces but at least one surface spherical. We have natural lens in our eyes. Amar sokot kira kato natural lens hoy. Basically lenses two types. Basically lenses two types. Eta hoise convex lens. Convex lens kun bilak? Jibilakor ki hoy? Major portion to ki hoy? Bohol hoy. Aru tar mane thicker at the middle and thinner at the edge and equal lens ki boli koy convex lens boli koy aur number 2 eto hoyse concave lens jibilaga thicker at edge and thinner at middle ebilaga ki boli koy concave lens boli koy. So ekita aise lens ta lensor khetrot ami image formation bo sam lensor khetrot image formation. Itia ami koisu je lens to ki hoy ta transparent material aru transparent material to ki hoy bounded by two spherical surface. Itia mo jodi sao convex lensor khetrot so convex lensor khetrot mo kotha to koisu thicker at the middle and thinner at the edge ta mane convex lens to enekwa enekwa hobo etu koy convex lens enekwa bilako ke bili koy convex lens bili koy etia ebilako koy convex lens aru concave lens kon bilak enekwa dhoron bilako kobo concave lens lensor khetrot ami class 10 to sikisu hobo etia jodi sao lensor khetrot mod ki paisu dukhon spherical surface pasu eta dukhon spherical surface jodi moi eta enake sao etu eta ki pam eta sphere form enake ekhonor karone moi eta ki pam enake eta sphere form enake pam aru ekhonor eta karone eta ki pam moi enake eta sphere pam hol. So lensor khetrot moi ki pam so a surface khonor karone moi eta ki pam yat c pam center pam aru a surface khonor karone moi eta ki pam yat C pump, center pump. Mau itu kulo C 2 buli, itu kulo C 1 buli. Thik ase? So lensor khetrot mau duta center pump. Thik ase? So duta center pump, aru a center duta jidal joining line hobo. Center duta aru jidal joining line hobo. Itu kobo principal axis. Hol? Aru ya tetap term ase? Itu ase optical center. Aru term ase? Term kita ase? Jani lobo laibo optical center mane ki the center of the lens a lens khonor center to ki boli koy optical center boli koy ta mane ei lens khonor khetrot ma center kotu kot pam etu pam etu kolu ma o boli thik ase etia a surface khonor karone ma ki paisu etu center paisu ar a surface khonor karone etu center paisu. So, thick tenor, a surface khonor karone moi ki pam?
focus pam ar ei surface khonor karone moi ki pam focus pam etu moi kolu se f1 boli ar ia etu kolu moi f2 boli ta mane lensor khetrot moi ki pam duta focus pam hol so tam tu etu eta is optical center অপটিক্যাল সেন্টার মানে আছে দা সেন্টার অফ দা লেন্স নেক্সট টার্ম তো হইছে প্রিন্সিপাল অ্যাক্সিস নেক্সট টার্ম তো হইছে প্রিন্সিপাল অ্যাক্সিস প্রিন্সিপাল অ্যাক্সিস এ প্রিন্সিপাল অ্যাক্সিস কোনটো এই সেন্টার দুটা এই স্ফেরিক্যাল সারফেস খনৰ এই সেন্টার দুটা যেটা জয়নিং লাইন এডাল কি বুলি কব প্রিন্সিপাল অ্যাক্সিস বুলি কব জয়নিং লাইন অফ টু সেন্টারস জয়নিং লাইন অফ two centers edal kobo etu ki buli kobo principal axis buli kobo aru ami paisu focus tu etu next hoise aperture aperture kon tu e gute portion tu iar pore ial jot refraction hobo etu ki buli kobo aperture buli kobo number 3 number 3 ma ki pam aperture pam aperture mane ki where the refraction takes place where the refraction takes place e gute portion tu তার মানে মই যদি গ এটু এ এটু ডি এটু সি এটু বি তার মানে এ বি সি ডি এ গুটে পোরশনটো কি বলি কব এপারচার বলি কব এ গুটে পোরশনটো কি বলি কব এপারচার এ গুটে পোরশনটো কি বলি কব এপারচার বলি কব হোয়্যার রিফ্র্যাকশন টেকস প্লেস হোয়্যার রিফ্র্যাকশন টেকস প্লেস ए गुटे पोर्शन तो टेक्स प्लेस ए गुटे पोर्शन तो कि बुली कबो एपर्चर बुली कबो ठीक আছে सिमिलरली यार क्षेत्र तो मय कि पम यार क्षेत्र तो सो यार पर आले तो कि होबो एतु जदि म साउ एतु जदि साउ ए सरफेस खन क्षेत्र यार पर आले तो कि होबो फ्रॉम हियर टू हियर दिस इज के या तो मय कि पम रेडियस ऑफ कर्वेचर पम आ या तो मय कि पम रेडियस ऑफ कर्वेचर सो एतु r1 एतु r2 बुली कलो एफले कि बुली कलो r1 बुली कलो আগত জেনেকা পাইছো এটো তেনেকে ইয়াৰ ক্ষেত্ৰত কনকেভ লেন্সৰ ক্ষেত্ৰত কি হ'ব এখন যদি মই কনসিডাৰ কৰো কি পাম এটা স্ফিয়াৰ পাম সিমিলারলি ইফালে যদি মই এনেকে কনসিডাৰ কৰি এটো এটা কি পাম স্ফিয়াৰ পাম এ তাৰ ক্ষেত্ৰত মই কি পাম দুটা সি পাম আৰু দুটা এফ পাম সিমিলারলি রেডিয়াস অফ কার্ভেচাৰ দুটা হ'ব সো এইটা কথা জানিব লাগিব নেক্সট কথাটো হৈছে লেন্সত রিফ্র্যাকশন হওঁতে কেটামান রুলস আছে আগত জেনেকে মই পাইছিলো মিররৰ ক্ষেত্ৰত ইয়াতো তেনেকে দুটা কেটামান রুলস আছে রুলস কিটা এটা রুলস কিটা এটা যদি হে রে এটা এখন লেন্সত রিফ্র্যাকশন হয় ই খদায় ফোকাস যদি পার হবো ই খদায় কি হবো ফোকাস যদি পার হবো যদি হে রে এটা কি হয় মই ধৰি ললো রুলস কিটা এটা আৰু রুলস কিটা ক্লাস টেনত যদি আমি শিকিছো এইবোৰ কথা ৰুলস কিটা আহে মই কনভেক্স লেন্সখনৰ কথাতে কৈছো এখন ঠিক আছে এই কনভেক্স লেন্সখনৰ মই তো ক'লো এডাল প্ৰিন্সিপাল এক্সিছ আৰু এইটো হৈছে ও এইটো কয় অপটিক্যাল চেণ্টাৰ তেনেকৈ মই কি পাম ইয়াত চি টু পাম আৰু ইয়াত মই কি পাম চি ওৱান পাম এতিয়া এই চাৰ্ফেচখনৰ কাৰণে এইটো মই চি পালোঁ তাৰমানে ইয়াৰ কাৰণে মই কি পাম চি টু আমি কি জানিছিলোঁ যে এফ ইকুৱেল আৰ বাই টু সো আর ইকুয়াল কিমান টু টাইমস অফ এফ এই সি টু আমি টু এফ টু বুলিও লিখিব পাৰোঁ তেতিয়াহ'লে এইটো কি হ'ব এফ টু হ'ল ইয়াত এনেকুৱা আহিব এনেকুৱা হ'ব আধা হ'ব ইয়াৰ পৰা ইয়াৰ আধা হ'ব চিমিলাৰলি ইয়াৰ পৰা ইয়াত আধা এইটো কি হ'ব এফ ওৱান সো চি ওৱানটোক মই লিখিব পাৰিম টু টাইমছ অফ এফ ওৱান কেনেকৈ যে এফ ইকুৱেল আৰ বাই টু সো আর ইকুৱেল টু টাইমছ অফ এফ ঠিক আছে এতিয়া ৰুলছকেইটাৰ কথা মই কৈছোঁ যদি এটা ৰে এটা ৰে প্ৰিন্সিপাল এক্সিছৰ পেৰেলেল হয় প্ৰিন্সিপাল এক্সিছৰ পেৰেলেল হয় আৰু এটা কথা মন কৰিব লাগিব এই কনচিডাৰেশ্যনবিলাক পেৰেক্সেল ৰে ক্ষেত্ৰত কনচিডাৰ কৰা হয় পেৰেক্সেল ৰে ক্ষেত্ৰত কনচিডাৰেশ্যন ঠিক আছে চ' কথাটো এইটো যদিহে এডাল ৰে প্ৰিন্সিপাল এক্সিছৰ পেৰেলেল হয় পেৰেলেল যায় তেতিয়াহ'লে আফটাৰ ৰিফ্ৰেকশ্যন ই কি হ'ব এই এফৰ মাজেদি পাৰ হ'ব ই এফৰ মাজেদি পাৰ হ'ব ফাৰ্ষ্ট ৰুলটো এইটো যদিহে এডাল ৰে প্ৰিন্সিপাল এক্সিছৰ পেৰেলেলি যায় আফটাৰ ৰিফ্ৰেকশ্যন কি হ'ব এফৰ মাজেদি পাৰ হ'ব চ' এইফালে গৈছে এইফালে এনেকৈ গৈছে চ' এইটো ফালেদি পাৰ হ'ব ঠিক আছে
এখন যেহেতু কনভেক্স লেন্স যদি কনকেভ হল হেতেন এটা পয়েন্টৰ পৰা আহা যেন লাগিল হেতেন সেই পয়েন্টটো হৈছে এফ ফোকাস ঠিক আছে নেক্সট নাম্বাৰ 2 নাম্বাৰ 2 এটো ইয়াৰ ক্ষেত্ৰত মই দেখাই দিওঁ কনকেভৰ ক্ষেত্ৰত কনকেভ লেন্সৰ ক্ষেত্ৰত কি হ'ব কনকেভ লেন্সৰ ক্ষেত্ৰত এটো হ'ব এডাল এটো ও ঠিক আছে এটো মই এফ জেনেৰেল আমি এফ2 বুলি এটা এটো সারফেসৰ এফ2 বুলি চাও হল এটো মই এফ1 বুলি গল এটো মই এফ2 বুলি গল এতিয়া রেডাল যদি এনেকৈ গৈছে তেতিয়া কি হ'ব ই কনকেভৰ ক্ষেত্ৰত কি হ'ব ডাইভার্জ হ'ব এফালে লাগিব কিন্তু এডাল এই ফোকাসৰ মাজেদি পার হোৱা যেন লাগিব কনকেভৰ ক্ষেত্ৰত পার হোৱা যেন লাগিব আৰু ইয়াৰ ক্ষেত্ৰত কি হ'ব পার হৈ যাব ঠিক আছে নেক্সট ৰুলটো হৈছে যদি রে এটা অপটিক্যাল সেন্টারের মাঝেদি পার হয়ে যায় তেতিয়ালে কোনো ডেভিয়েশন নহব দ্যাট মিন্স ওয়েন এ রে ইজ পাসেস থ্রু দ্য অপটিক্যাল সেন্টার অফ দ্য লেন্স দেন ইট ইজ আনডেভিয়েটেড তার মানে অপটিক্যাল সেন্টারের মাঝেদি যদি রে এটা পার হয়ে যায় ইয়ার কোনো ডেভিয়েশন নহব ই জি পাথরে গৈছে সেই পাথরে যাবগৈ তার মানে রুলস নাম্বার 2 রুলস 2 টু এখন কনভেক্স লেন্স এডাল প্রিন্সিপাল এক্সিস এটো অপটিক্যাল সেন্টার যদিহে রেডাল এইফালে দি যায় এনেকে পার হয় তেলে কোনো ডেভিয়েশন নহবই এনেকে সিধায় গুছি যাব সো কনকেভৰ ক্ষেত্ৰতো একেই কথা সো এইকেইটা রুলস আমি জানিব লাগিব ঠিক আছে নেক্সট কথাটো এটো এতিয়া আমি শিকিম ইমেজ ফৰ্মেশ্যন কি হয় লেন্সত ইমেজ ফৰ্মেশ্যন কেনেকৈ হয় আৰু ইমেজটোৰ পজিশ্যন কি হয় নেচাৰ কি হয় আমি শিকিম কথাটো হৈছে ইমেজ ফৰ্মেশ্যন অফ লেন্সেছ ইমেজ ফৰ্মেশ্যন অফ লেন্সেছ তাত আমি কি শিকিম পজিশ্যন ইমেজটোৰ পজিশ্যন ক'ত হ'ব ইমেজটোৰ নেচাৰ কি হ'ব ইমেজটোৰ নেচাৰ কি হ'ব আৰু সাইজ কি হ'ব এইকেইটা কথা আমি শিকিম ক্লাছ টেনতো শিকিছোঁ এতিয়া অলপ কথা ৰিমাইণ্ড কৰি লওঁ ফাৰ্ষ্ট অফ অল আমি কনভেক্স লেন্সৰ ক্ষেত্ৰত নাম্বাৰ 1 অবজেক্টটো ক'ত আছে মই ফাৰ্ষ্ট ধৰি ল'লোঁ অবজেক্টটো ক'ত আছে ইনফিনিটিত আছে অবজেক্টটো ক'ত আছে ইনফিনিটিত আছে তে ইনফিনিটিত থাকিলে ইমেজ ফৰ্মেশ্যনটো কি হ'ব এইখন কনভেক্স লেন্স ঠিক আছে এইটো তাৰ চেণ্টাৰ অপটিকেল চেণ্টাৰ হ'ল এতিয়া মই অথনি কৈছোঁ এইটো চি বুলি নকওঁতে মই কি বুলি ক'ম টু এফ বুলি ক'ম আৰু চিমিলাৰলি এইফালেও কি থাকিব টু এফ তে এটা কথা মন কৰিম যদিহে এই লেন্সখনৰ দুয়োফালে থকা মেডিয়াম দুটাৰ ৰিফ্ৰেক্টিভ ইনডেক্স সেম হয় তার মানে সেম রিফ্রেক্টিভ ইন্ডেক্স এইফালে এয়ার আছে এইফালে এয়ার আছে তেতিয়ালে ইহঁতৰ ক্ষেত্ৰত আমি কি পাম এই দুটা সমান পাম এইটো কথা মন কৰিব লাগিব হল এতিয়া অবজেক্টটো ক'ত আছে ইনফিনিটিত আছে অবজেক্টটো যদি ইনফিনিটিত আছে তেতিয়া ইমেজ ফৰ্মেশ্যন ক'ত হ'ব এইটো এনেকৈ গ'ল এতিয়া এইটো টু এফ মানে এইটো চি ইয়াত এটা কি পাম মই এফ পাম আৰু ইয়াত এটা মই কি পাম এফ পাম ধৰি ল'লোঁ এইটো এফ টু এফ ওৱান এফ ওৱান এনেকৈ চাব পাৰোঁ হ'ল নিজৰ কথা কেনেকৈ চিন্তা কৰোঁ এফ বুলি লিখিলেও হ'ল চি বুলি লিখিলেও হ'ল এতিয়া লেন্সৰ ক্ষেত্ৰত আমি টু টাইমছ এফ এতিয়া মই কৈছোঁ ৰুলছটো মতে কি আছিলে যদিহে এই ৰেটো প্ৰিন্সিপাল এক্সেছৰ পেৰেলেলি যায় তেতিয়াহ'লে কি হ'ব এফৰ মাজেদি পাৰ হ'ব এতিয়া প্ৰিন্সিপাল এক্সেছৰ পেৰেলেলি গৈছে তেতিয়াহ'লে এইটো এফৰ মাজেদি পাৰ হ'ব চিমিলাৰলি বেলেগ এটা ৰে এনেকৈ গৈছে চ' আফটাৰ ৰিফ্ৰেকশ্যন ই কি হ'ব প্ৰিন্সিপাল এক্সেছৰ পেৰেলেলি গৈছে চ' আফটাৰ ৰিফ্ৰেকশ্যনে কি হ'ব ফ'কাছেদি পাৰ হ'ব তেতিয়াহ'লে ইমেজটো ক'ত ফৰ্ম হ'ব এফত হ'ব তেতিয়াহ'লে ইমেজটোৰ নেচাৰ কি হ'ব নেচাৰটো কি হ'ব যিহেতু ৰে দুটা কি হৈছে সঁচাসঁচিকৈ কাটাকাটি কৰিছে তেতিয়াহ'লে এইটো কি হ'ব ৰিয়েল ইমেজ এইটো মই কি পাম ৰিয়েল ইমেজ পাম এইটো মই কি পাম ইয়াৰ নেচাৰটো কি ৰিয়েল ইমেজ হ'ল আৰু এইটো কি হ'ব একদম হাইলি ডিমিনিষ্ড পইণ্ট চাইজ আৰু এইটোৰ ক্ষেত্ৰত পইণ্ট চাইজ যদি হয় তেতিয়াহ'লে আমি কি পাম থিয় হৈছেনে
ने उल्टा হৈছে আমি ধৰিব নাই তথাপিটো ৰিয়েল ইমেজৰ ক্ষেত্ৰত আমি কি পাওঁ ইনভার্টেড পাওঁ সো এটাৰ কথা সো কনভেক্স লেন্সৰ ক্ষেত্ৰত ইমেজ ফৰমেচন এটো যেতিয়া অবজেক্টটো ইনফিনিটি থাকে কোড ফৰ্ম হয় এফৰ্ট ফৰ্ম হয় ফোকাসৰ ফৰ্ম হয় নেক্সট এতিয়া আমি অবজেক্টটো কৰ ৰাখাম ইন বিটুইন ইনফিনিটি এণ্ড 2f ইন বিটুইন ইনফিনিটি এণ্ড 2f এতিয়া অবজেক্টটো মই ৰাখাম কোড অবজেক্টটো মই ৰখাইছো ইনফিনিটি অহিম আৰু 2f ৰ মাজত অবজেক্টটো মই কৰ ৰাখাম নাম্বাৰ 2 অবজেক্টটো মই কৰ ৰাখাইছো বিটুইন ইনফিনিটি এণ্ড 2f বিটুইন ইনফিনিটি এণ্ড 2f তেতিয়া কি হ'ব এতিয়া এটো এখন আছে কনভেক্স লেন্স এটা হৈছে তাৰ প্রিন্সিপাল এক্সিস এটো হৈছে অপটিক্যাল সেন্টার এটোত মই পাম f এটো মই ধৰি ললো এখনিত মই পাম f আৰু ইয়াখিনি মই পাম ইয়াৰ পৰা আলে সমান ডিস্টেন্সত চাম আমি এটো হ'ব 2 টাইমস অফ f সিমিলারলি এটো যদি f হয় এফালে কি হ'ব 2f বা এটো মই f2 দিব পাৰো কৈছো আগতে এটো f2 এটো f1 এটো f2 এতিয়া মই কৰো খাইছো অবজেক্টটো কৰো খাইছো ইনফিনিটি আৰু 2f ৰ মাজত তাৰ মানে মই অবজেক্টটো মই ধৰি ললো এনেকৈ কৈছো ঠিক আছে তে অবজেক্ট ইয়াত আছে তেলে ইয়াৰ পৰা ৰেটা কনসিডার কৰিলে এনেকৈ ইয়াৰ পৰা মই রেটা কনসিডার কৰিলে এনেকে এটি প্রিন্সিপাল এক্সিসৰ প্যারালেলি গ'ল প্রিন্সিপাল এক্সিসৰ প্যারালেলি গ'লে আফটার রিফ্রেকশন কি হ'ব এফৰ মাজেদি পাৰ হ'ব এফৰ মাজেদি পাৰ হ'ব হল নেক্সট মই রেটা কনসিডার কৰিছে এটো এটো অপটিক্যাল সেন্টাৰ মাজেদি গৈছে অপটিক্যাল সেন্টাৰ মাজেদি যদি যায় তেতিয়া আনডেভিয়েটেড কি হ'ব আনডেভিয়েটেড ই কোনো তার দিশ নহলে তেতিয়ালে মই কোড কাটাকাটি কৰিলে পালো এখিনি পালো তেতিয়া এটো অবজেক্টটো এটো যদি এ এটো বি এনেকে আছে তেতিয়া মই উল্টাকে পাম এটা এনেকে পাম কি পাম বি ড্যাশ এ ড্যাশ তার মানে উল্টা পাম ইনভার্টেড পাম হল এটো মই ইয়াত পাম তার মানে মই কি দেখিলো যেতিয়া অবজেক্টটো ইনফিনিটি আর 2f ৰ মাজত থাকিব তেতিয়ালে ইমেজটো কোড ফর্ম হ'ব ইমেজটো ফর্ম হ'ব বিটুইন f এণ্ড 2f হল সো এইফালৰ ক্ষেত্ৰত মই এনেকৈও ক'ব পাৰোঁ যে f এণ্ড c2 বা f2 এণ্ড c2 এনেকৈও চাব পাৰোঁ বিটুইন f2 এণ্ড c2 এনেকৈও চাব পাৰোঁ এতিয়া ইয়াতো কি হ'ব ৰে দুটা সঁচা সঁচিকৈ কাটাকাটি কৰিছে তেতিয়ালে তোমাৰ কি পাম ৰিয়েল পাম ইয়াৰ নেচাৰটো কি হ'ব ৰিয়েল হ'ব আৰু এইটো কি হ'ব ইনভাৰ্টেড ইনভাৰ্টেড আৰু চাইজটো কি হ'ব ডিমিনিষ্ট সৰু হ'ব অবজেক্ট চাইজতকৈ সৰু হ'ব এইটো হৈছে ইমেজ ফৰ্মেশ্যন এইটো দুই নম্বৰ নাম্বাৰ তিনিটো হৈছে নাম্বাৰ তিনিটো হৈছে যেতিয়া অবজেক্টটো মই কৰ ৰখাম এতিয়া এনেকৈ আহি আছোঁ নেক্সটটো হৈছে ৱেন দ্য অবজেক্ট ইজ প্লেচড এট টু এফ টু এফত যেতিয়া মই ৰখাম টু এফত ৰখালে কি হ'ব ৱেন দ্য অবজেক্ট ইজ প্লেচড এট টু এফ অবজেক্ট ইজ প্লেচড এট টু এফ অবজেক্টটো মই কৰাইছোঁ অবজেক্ট এট টু এফ টু এফত যদি ৰখাইছোঁ এইটো হৈছে কনভেক্স লেন্স এইটো হৈছে অপটিকেল চেণ্টাৰ চ' ইয়াৰ পৰা ইয়ালৈ চালোঁ মই এইটো এফ আৰু ইয়াৰ পৰা টু টাইমছ চাম মই টু টাইমছ অফ এফ আৰু ইয়াৰ পৰা ইয়ালৈ এইটো এফ চিমিলাৰলি এইটো হ'ব টু এফ হ'ল এতিয়া এইটো যদি মই অবজেক্টটো ক'ত ৰখাইছোঁ টু টাইমছ অফ এফ ইয়াত ৰখাইছোঁ তাৰমানে এনেকৈও চাব পাৰোঁ এইটো এফটো দিলোঁ এইটো এফটো দিলোঁ এইটো এফ ওৱান এইটো এফ এনেকৈ চাব বা এইটো চি ওৱান ক'ব পাৰোঁ এইটো চি টু ক'ব পাৰোঁ চিমিলাৰ প্ৰিন্সিপাল এক্সিছৰ পেৰেলেলি গৈছে আফটাৰ ৰিফ্ৰেকশ্যন কি হ'ব ইয়াৰ মাজেদি পাৰ হ'ব হ'ল এফৰ মাজেদি পাৰ হ'ব আৰু এইডাল অপটিকেল চেণ্টাৰ অপটিকেল চেণ্টাৰত দি গৈছে চ' অপটিকেল চেণ্টাৰত দি গ'লে কি হ'ব এইডাল অপটিকেল চেণ্টাৰত দি গৈছে চ' ইয়াত লাগিব চাম হৈ ইয়াত লাগিব এইটো পইণ্ট অপটিকেল চেণ্টাৰ ভালকৈ ড্ৰ কৰিলে আহি যাব অপটিকেল চেণ্টাৰ অপটিকেল চেণ্টাৰ অকণমান ভালকৈ ড্ৰ কৰিলে এইটো মই পাই যাম এনেকৈ পাই যাম এইটো এনেকুৱা হৈ আছে হ'ল এইটো হৈছে অ' এইটো এফ এইটো টু এফ চিমিলাৰলি এইটো এফ এইটো হ'ব টু এফ ইয়াত যদি মই ৰখাইছোঁ এনেকৈ এইটো এনেকৈ হ'ব ইয়াত কি হ'ব এইটো ইয়াৰ মাজেদি পাৰ হ'ব আৰু এইটো যদি এনেকৈ যায় এইটো ইয়াত লগ লাগিব চ' চামহৰ ইয়াত হ'ব তাৰমানে এইটো ইয়াত হ'ব তাৰমানে যদি মই অবজেক্টটো ভালকৈ মেজাৰমেণ্ট কৰিলে আহি যাব যেতিয়া মই অবজেক্টটো
কৰ ৰখাম 2f ৰখাইছো ইমেজ টো মই কোট পাইছো ইমেজৰ পজিচন টো কোট ইমেজৰ পজিচন টো হৈছে ইমেজ পজিচন পজিচন অফ দা ইমেজ অলপ ভালকে ড্ৰ কৰিলে এক্স্যাক্টলি পাইম স্কেল পেন্সিল ইউজ কৰিলে পজিচন অফ দা ইমেজ কি হ'ব 2f ত পাম তাৰ মানে এটো যদি 2 টাইমছ অফ মই f1 ৰখাইছো বা c1 ৰখাইছো এই সারফেস কোণৰ কাৰণে তেতিয়া মই ইফালৰ সিট পামগে হল এইটো সাইজ কি হ'ব এটো হ'ব ইকুয়াল সাইজ ইমেজ ফর্ম হ'ব ইকুয়াল সাইজ স্কেল পেন্সিল ইউজ কৰিলে ভালকে পোৱা যাব এটো ইকুয়াল সাইজ ইমেজ ফর্ম হ'ব এটো ইকুয়াল সাইজ ইমেজ ফর্ম হ'ব ইকুয়াল সাইজ ইমেজ পামগে এটো এক্স্যাক্টলি পামগে ইকুয়াল সাইজ ইমেজ ফর্ম হ'ব ইকুয়াল সাইজ ক্লাস 10 ত শিকিছো ইয়াৰ নেচাৰটো কি হ'ব ইয়াৰ নেচাৰটো হ'ব রিয়েল রিয়েল ইমেজ আৰু এটো কি হ'ব ইনভার্টেড উল্টা পাম হল সিমিলারলি যদি মই বিটুইন 2f এন্ড f ৰ মাজত ৰখাম যদি মই কি ৰখাম অবজেক্টটো বিটুইন 2 এন্ড f বিটুইন 2 এন্ড f অবজেক্ট কৰ ৰখাইছো ইজ অবজেক্ট ইজ প্লেসড অবজেক্ট ইজ প্লেসড বিটুইন বিটুইন 2f এন্ড বিটুইন 2f এন্ড f যদি অবজেক্টটো মই ৰখাইছো বিটুইন 2f এন্ড f তেতিয়া মই কি পাম হেতু চাব লাগিব যদি অবজেক্টটো মই কৰ ৰখাইছো বিটুইন 2 এন্ড f তেতিয়া মই চাম এখন কনভেক্স লেন্স হল স্কেল পেন্সিল ইউজ কৰি ভালদৰে কৰিলে পাই যাম এটো সো এটো মই পাম ইয়াৰ পৰা 2f ইয়াৰ পৰা মই সেম ডিস্টেন্সটো পাম স্কেল পেন্সিল ইউজ কৰিলে 2f হল এটো হৈছে এখনৰ পৰা ইয়াত f এখনৰ পৰা ইয়াত f হল এতিয়া মই অবজেক্টটো কৰ ৰখাইছো এখন ৰখাইছো এতিয়া এটো প্ৰিন্সিপাল এক্সিস অফ প্যারালেলি গো আফটার রিফ্লেকশন কি হ'ব ই কৰ হ'ব f ৰ মাজেদি পাৰ হ'ব হল এতিয়া এটো অপটিক্যাল সেন্টাৰ অপটিক্যাল সেন্টাৰ মাজেদি এনেকৈ যদি যায়গে অপটিক্যাল সেন্টাৰ মাজেদি এনেকৈ যদি যায়গে হল অপটিক্যাল সেন্টাৰ এনেকৈ যদি যায়গে তো ক'ত যাবগৈ য'ত লগ হ'ব আৰু এইটো অপটিক্যাল সেন্টাৰ ইয়াত ক'ত লগ হ'ব এনেকৈ গৈ অপটিক্যাল সেন্টাৰ মাজেদি যদি যায় তেতিয়া মই পামগৈ এইটো অপটিক্যাল সেন্টাৰ এইটো এনেকৈ লগ হ'ব তাৰমানে মই বিয়ণ্ড এট 2f বিয়ণ্ড 2f পাম ভালকৈ ড্ৰ কৰিব লাগিব এইটো এইটো অকণমান ড্ৰ কৰিলে অকণমান স্কেল পেঞ্চিল ইউজ কৰিব লাগে এইটো মই এনেকৈ চাওঁ ক'ত লগ হ'ব অকণমান দিগদাৰ হৈ যাব এইটো তাৰ চেণ্টাৰ এইটো এইটো চ' ইয়াৰ পৰা মই চালে ইয়াৰ পৰা মই চালে এইখিনি যদি এফ দিওঁ তেতিয়াহ'লে ইয়াৰ পৰা এইটো মই দিব লাগিব টু ইয়াৰ পৰা মই এইটো দিব লাগিব 2f ইয়াৰ পৰা যদি এইটো মই এফ দিওঁ তেতিয়াহ'লে ইয়াৰ পৰা এইটো চেম ডিষ্টেঞ্চত 2f স্কেল পেঞ্চিল ইউজ কৰি লৈ যাব এতিয়া মই কৰ ৰখাইছোঁ এফ এন ইয়াৰ মাজত হ'ল চাম হৈ ইয়াত ৰখাইছোঁ তেতিয়াহ'লে এনেকৈ গ'ল তাৰ ৰিফ্ৰেকশ্যন কি হ'ব ফ'কাছত এনেকৈ পাৰ হৈ যাব হ'ল আৰু এইডাল এনেকৈ গৈ ইয়াত লাগিব হ'ল তাৰমানে অবজেক্টটো মই ইমেজটো ক'ত পাম ইয়াত পাম উল্টাকৈ পাম এইটো সেইটো স্কেল পেঞ্চিল ইউজ কৰিলে একজেক্টলি আহি যাব চ' ইয়াৰ ক্ষেত্ৰত মই কি পালোঁ পজিচন অফ দ্য ইমেজ ইমেজটোৰ পজিচন কি পালোঁ ইমেজটোৰ পজিচন কি পালোঁ বিয়ণ্ড বিয়ণ্ড 2f 2fৰ সিফালে পাইছোঁ আৰু ইয়াৰ নেচাৰটো কি হ'ব এই ইমেজটোৰ নেচাৰটো কি হ'ব ৰিয়েল যিহেতু এইটো সঁচা সঁচিকৈ কাটাকাটি কৰিছে হ'ল এইটো আনডেভিয়েটেড এনেকৈ যাব চিধা আৰু এইটো কি হ'ব ইনভাৰ্টেড এইটো কি হ'ব ইনভাৰ্টেড হ'ব হ'ল আৰু চাইজটো কি হ'ব চাইজটো কি হ'ব এনলাৰ্জ এনলাৰ্জ হ'ব ডাঙৰ হ'ব এনলাৰ্জ অবজেক্ট চাইজতকৈ কি হ'ব এইটো ডাঙৰ হ'ব লাৰ্জাৰ দেন দ্য অবজেক্ট হ'ল নেক্সট যেতিয়া অবজেক্টটো মই কৰ ৰখাম এফৰ ৰখাম চিমিলাৰলি এইকেইটা কৰি ল'ব পাৰিবা যেতিয়া অবজেক্টটো মই কৰ ৰখাম এফৰ ৰখাম তেতিয়াহ'লে ইমেজ ফৰ্মেশ্যন হ'ব এইটো নিজে কৰি চাব পাৰিবা চ' হুৱেন দ্য অবজেক্ট ইজ এট অবজেক্ট এট এফ যদি এফত ৰখাইছোঁ তেতিয়াহ'লে ইমেজটো ক'ত ফৰ্ম হ'ব পজিচন পজিচন ক'ত হ'ব
কি হব ইনফিনিটিড ফর্ম হব ইনফিনিটিড ইনফিনিটিড ফর্ম হব হল আর ইয়া নেচার টু কি হব কোয়াট লাগিব ইনফিনিটি সো এটু রিয়েল হব আর এটু ইনভার্টেড ইনভার্টেড হল আর সাইজ টু কি হব ভেরি এনলার্জ বহুত ডাঙৰ হব ভেরি এনলার্জ বহুত ডাঙৰ ভেরি এনলার্জ এটু হৈছে যেতিয়া অবজেক্ট টু মই এফ ফর ৰখাম নেক্সট এটা ইম্পর্টেন্ট কন্ডিশন আছে কনভেক্স লেন্সৰ ক্ষেত্ৰত যেতিয়া অবজেক্টটো মই কৰ ৰখাম বিটুইন এফ এণ্ড অ' বিটুইন এফ এণ্ড অ' অপটিকেল চেণ্টাৰ অবজেক্টটো কৰ ৰখাইছোঁ বিটুইন এফ এণ্ড অ' অপটিকেল চেণ্টাৰ আৰু এফৰ মাজত ৰখাইছোঁ এই কণ্ডিশ্যনটো চাব লাগিব এই কণ্ডিশ্যনটো এইটো অকণমান ভালকৈ আঁকিব লাগিব এনেকৈ আঁকিলোঁ এইটো এখন আছে কনভেক্স লেন্স এটা তাৰ চেণ্টাৰ অপটিকেল চেণ্টাৰ এডাল লাইন এডাল আছে প্ৰিন্সিপাল এক্সিছ এইটো আছে অ' এতিয়া এইটো মই এফ বুলি ক'লোঁ চ' ইয়াৰ পৰা এইটো মই কি পাম টু এফ চিমিলাৰলি এইটোত মই কৈছোঁ এইটো মই কৈছোঁ এফ বুলি এইটো মই কৈছোঁ এফ বুলি চ' ইয়াৰ পৰা এলে মই কি পাম ইয়াৰ পৰা এলে এইটো মই কি পাম টু এফ পাম বা এইটো টু এফ টু এফ টু এফ ওৱান এফ ওৱান টু এফ ওৱান এতিয়া অবজেক্টটো মই ক'ত ৰখাইছোঁ এইখিনি ৰখাইছোঁ এইখিনি ৰখাইছোঁ বিটুইন কি বিটুইন এফ এণ্ড অ' তেতিয়াহ'লে কি হ'ব এইটো প্ৰিন্সিপাল এক্সিছত পেৰেলেলি গ'ল আফটাৰ ৰিফ্ৰেকশ্যন কি হ'ব ই আফটাৰ ৰিফ্ৰেকশ্যন কি হ'ব ফ'কাছেদি পাৰ হ'ব ফ'কাছেদি পাৰ হৈ যাব হ'ল আফটাৰ ৰিফ্ৰেকশ্যন ফ'কাছেদি পাৰ হ'ব আৰু এইডাল যদি অপটিকেল চেণ্টাৰৰ মাজেদি যায় এইডাল যদি অপটিকেল চেণ্টাৰৰ মাজেদি যায় তেতিয়াহ'লে কি হ'ব যিফালে গৈছে সেইফালে যাব এতিয়া এই ৰে দুটাক যদি মই এনেকৈ পিছফালে এনেকৈ বহাই দিওঁ এই ৰে দুটাক যদি মই এনেকৈ পিছফালে বহাই দিওঁ তেতিয়াহ'লে ক'ব ইয়াত লগ হ'ব হ'ল তাৰমানে এইটো এই দুটা যদি মই এনেকৈ লগাই দিওঁ তেতিয়াহ'লে কি হ'ব ইয়াত লগ হ'ব ক'ৰবাত লগ হ'ব বাৰু কিন্তু ভালকৈ এনেকৈ কৰিবলৈ গ'লে এনেকৈ কৰিবলৈ যাব লাগিব এনেকৈ চ' এইটা যদি এনেকৈ যায় ইয়াত লগ হ'ব আৰু চ' এইটো হ'ব এইটো এইটো যেনেকৈ ৰখাইছোঁ তেনেকৈ পাম এইটো এ এইটো বি এ কণ্ডিশ্যনটোৱেই অকণ ইম্পৰ্টেণ্ট হ'ল এইটো কথা তাৰমানে কনভেক্স লেন্সৰ ক্ষেত্ৰত যেতিয়া অবজেক্টটো মই বিটুইন এফ এণ্ড অ'ৰ মাজত ৰখাম তেতিয়াহ'লে এম এছটো ক'ত ফৰ্ম হ'ব যিফালে অবজেক্টটো ৰখাইছোঁ সেইফালে ফৰ্ম হ'ব তাৰমানে পজিশ্যন অফ দ্য ইমেজ পজিশ্যন অফ দ্য ইমেজ পজিশ্যন অফ দ্য ইমেজ কি হ'ব চেম চাইড অফ দ্য অবজেক্ট অবজেক্টটো যিফালে ৰখাইছোঁ সেইফালে চেম চাইড হ'ল আৰু ইয়াৰ নেচাৰটো কি হ'ব যিহেতু এইটো সঁচা সাঁচিকৈ কাটাকাটি কৰা নাই তেতিয়াহ'লে এইটো কি হ'ব ভাৰ্চুৱেল ৰিয়েল নহ'ব এইটো কি হ'ব ভাৰ্চুৱেল হ'ব হ'ল আৰু এইটো চাইজটো কি হ'ব আৰু চাইজটো ভাৰ্চুৱেল এণ্ড ইৰেক্ট থিয় হ'ব এইটো থিয় আৰু চাইজটো কি হ'ব ডাঙৰ হ'ব লাৰ্জ লাৰ্জ চাইজ ফৰ্ম কৰিব চ' এইকেইটা হৈছে এইকেইটা হৈছে কনভেক্স লেন্সৰ ক্ষেত্ৰত ইমেজ ফৰ্মেশ্যন হ'ল নেক্সট আমাৰ আছে কনকেভ লেন্সৰ ক্ষেত্ৰত ইমেজ ফৰ্মেশ্যনকেইটা কি হ'ব কনকেভ লেন্সৰ ক্ষেত্ৰত ইমেজ ফৰ্মেশ্যনটো কি হ'ব এইটো চাব লাগিব চ' কনকেভ লেন্সে কি কৰে ভাৰ্চুৱেল ইমেজ ফৰ্ম কৰে কনকেভ লেন্সে ভাৰ্চুৱেল ইমেজ ফৰ্ম কৰে কনকেভ লেন্সৰ ক্ষেত্ৰত আমি চাম ইন কেছ অফ কি পাম কনকেভ লেন্স ইন কেছ অফ কনকেভ লেন্স কনকেভ লেন্সৰ ক্ষেত্ৰত চাম কনকেভ লেন্সৰ ক'ত আছে ক'ত আছে এট ইনফিনিটি যদি অবজেক্টটো ক'ত থাকে ইনফিনিটিত থাকে তেতিয়াহ'লে কি হ'ব এইখন আছে কনকেভ লেন্স হ'ল এইখন আছে কনকেভ লেন্স এইটো তাৰ অপটিকেল চেণ্টাৰ হ'ল এইটো তেতিয়াহ'লে ইয়াৰ পৰা মই কি পাম ইয়াৰ পৰা মই যদি পাইছোঁ এইটো এফ হয়নে ত' ইয়াৰ পৰা এইটো আমি পাম ইয়াৰ পৰা টু টাইমছ অফ এফ চ' চিমিলাৰলি এইখিনি মই পাম এফ এইখিনি মই পাম টু টাইমছ অফ এফ হ'ল যেতিয়া অবজেক্টটো ক'ত থাকে ইয়াত থাকে ক'ত থাকে ইনফিনিটি থাকে চ' ইনফিনিটিৰ পৰা এনেকৈ আহিলে ইনফিনিটিৰ পৰা এনেকৈ আহিলে তেতিয়াহ'লে কি হ'ব এনেকৈ পাছ হৈ যাব চিমিলাৰলি এনেকৈ আহিলে তো এনেকৈ পাছ হৈ যাব হ'ল এতিয়া ৰেডিঅ'টাক যদি মই এনেকৈ পিছফালে
লগাই দিও তার মানে এটো হইছে ডাইভারজেন্স লেন্স কব লৈব কনকেভ লেন্সক ডাইভারজেন্স লেন্স বুলি কয় সো কোড লগ লাগিছে এফ অর লগ আইছে হল হল না সো এটো হইছে পজিশন যদি অবজেক্ট টু ইনফিনিটি থাকে কনকেভ লেন্সৰ ক্ষেত্ৰত ইমেজ টু কোড ফর্ম হ'ব ফোকাসত ফর্ম হ'ব এফট ফর্ম হ'ব হল আৰু এটো সাইজ টু কি হ'ব সাইজ টু একদম হাইলি ডিমিনিশড হাইলি ডিমিনিশড হাইলি ডিমিনিশড হল আৰু নেচাৰ টু কি হ'ব আৰু নেচাৰ টু কি হ'ব আৰু নেচাৰ টু ভার্চুৱেল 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 এটা পইণ্ট সাইজ গতিকে এইটো আমি এনেকে কব পাৰো ভার্চুৱেল ভার্চুৱেল ইমেজ ফর্ম হ'ব একদম হাইলি ডিমিনিশড ভার্চুৱেল ইৰেক্ট হল এটা হৈছে কনকেভ লেন্স কনকেভ লেন্স এতিয়া নেক্সট পইণ্টটো হৈছে কনকেভ লেন্সৰ ক্ষেত্ৰত যদি অবজেক্টটো মই ইনফিনিটি আৰু কোৰ মাজত ৰখাওঁ ইনফিনিটি আৰু পি মাজত ৰখাওঁ বা অপটিকেল চেণ্টাৰ যিকোনো ইনফিনিটি এণ্ড মই ক'ৰ ৰখাম বিটুইন ইনফিনিটি এণ্ড অ' অপটিকেল চেণ্টাৰ বিটুইন ইনফিনিটি এণ্ড অ' এতিয়া মই কি পাম এইখন হৈছে কনকেভ লেন্স এইটো এইটো হৈছে তাৰ অপটিকেল চেণ্টাৰ নে একেদৰে এইটো হৈছে অপটিকেল চেণ্টাৰো হ'ল চ' এইটোত মই পাম এইটো এফ চিমিলাৰ এইটো মই পাম টু টাইমছ অফ এফ এইটোত মই পাম এইটো এফ এইটোত মই পাম টু টাইমছ অফ এফ এতিয়া যিকোনো এটা পজিশ্যন বিটুইন ইনফিনিটি এণ্ড অ' বিটুইন ইনফিনিটি এণ্ড অ' তাৰমানে মই ইয়াতে ৰখাই দিলোঁ বিটুইন ইনফিনিটি এণ্ড অ' বিটুইন ইনফিনিটি এণ্ড অ' তেতিয়া মই কি পাম এইডালে এনেকৈ গ'ল প্ৰিন্সিপাল এক্সিছৰ পৰা আনিলোঁ আফটাৰ ৰিফ্ৰেকশ্যন কি হ'ব ই এনেকৈ যাব আৰু কি হ'ব এইটো এনেকৈ আহিব এনেকুৱা হ'ল ইয়াত লগ লাগিব চ' চিমিলাৰ এইডালে যদি এনেকৈ যায় অপটিকেল চেণ্টাৰ এইফালে যাব চ' ক'ত লগ লাগিছে এইটোত লগ লাগিছে এইটো যদি এ এইটো বি এনেকৈ পাম এ ডেছ বি ডেছ হ'ল এ ডেছ বি ডেছ তাৰমানে বিটুইন পি এণ্ড এফ বা এনেকৈ ক'ব পাৰোঁ অবজেক্টটো ইমেজটোৰ পজিশ্যন কি হ'ব ইমেজটো পজিশ্যন অপটিকেল চেণ্টাৰটো অ' ধৰি আছোঁ চ' ইমেজটোৰ পজিশ্যন হ'ব বিটুইন বিটুইন অ' এণ্ড এফ বিটুইন অ' এণ্ড এফ হ'ল এইটো কি হ'ব নেচাৰ এই ইমেজটোৰ নেচাৰ কি হ'ব ভাৰ্চুৱেল ভাৰ্চুৱেল হ'ব বাট কি হ'ব ইৰেক্ট থিয় হ'ব আৰু চাইজ চাইজটো কি হ'ব স্মল স্মল এজ কম্পেয়াৰ টু দ্য অবজেক্ট এইটো চাইজটো কি হ'ব স্মলাৰ দেন দ্য অবজেক্ট স্মলাৰ স্মলাৰ দেন দ্য অবজেক্ট স্মলাৰ দেন দ্য অবজেক্ট অবজেক্টৰ চাইজতকৈ কি হ'ব এইটো কি হ'ব সৰু হ'ব চ' এইকেইটাই কথা চ' এইকেইটা আমি পালোঁ লেন্সৰ ইমেজ ফৰ্মেশ্যন ইমেজ ফৰ্মেশ্যন চ' কনভেক্স লেন্সৰ ক্ষেত্ৰত মই কি পালোঁ ৰিয়েল ইমেজে পালোঁ এটা কণ্ডিশ্যনত মই কি পালোঁ ভাৰ্চুৱেল ইমেজ পালোঁ সেই কণ্ডিশ্যনটো হৈছে যেতিয়া অবজেক্টটো মই ক'ত ৰখাইছোঁ বিটুইন এফ এণ্ড অ' অপটিকেল চেণ্টাৰ আৰু ফ'কাছৰ মাজত ৰখাইছোঁ ঠিক আছে সেইকেইটা আমি শিকিলোঁ আৰু কনকেভৰ ক্ষেত্ৰত এইকেইটা কনকেভৰ ক্ষেত্ৰত এইকেইটা চ' ইয়াৰ পৰা আমি কি শিকিছোঁ এটা কথা মনত ৰখাম কনভেক্স লেন্স কনভেক্স লেন্স কনভেক্স লেন্সক কি বুলি কয় কনভাৰ্জিং লেন্স বুলিও কয় কনভাৰ্জ তাৰমানে এটা পইণ্টত ই কি কৰে লগ কৰে চ' কনভাৰ্জিং লেন্স বুলি কয় আৰু কনকেভ কনকেভ লেন্সক কি বুলি কয় ডাইভাৰ্জিং লেন্স কনকেভ লেন্সক কি বুলি কয় ডাইভাৰ্জিং লেন্স বুলিও কয় হ'ল চ' চাইন কনভেনশ্যনৰ ক্ষেত্ৰত সেইকেইটা কথা আমি পাইছোঁৱেই অল দ্য মেজাৰমেণ্টছ লেন্সৰ ক্ষেত্ৰত কি হ'ব অপটিকেল চেণ্টাৰৰ পৰা অপটিকেল চেণ্টাৰৰ পৰা আমি কি কৰিম আমি মেজাৰ কৰিম আৰু কনভেক্স লেন্সৰ ক্ষেত্ৰত আমি এফ টু কনভেক্স লেন্সৰ ক্ষেত্ৰত আমি এফ টু কনচিডাৰ কৰিম কনভেক্স লেন্সৰ ক্ষেত্ৰত আমি এফ টু কনচিডাৰ কৰিম পজিটিভ হ'ল কনভেক্স লেন্সৰ ক্ষেত্ৰত এফ টু আমি পজিটিভ কৰিম আৰু এইটো কথা মন কৰিম আমি কনভেক্স লেন্স কনভেক্স লেন্স কনভেক্স লেন্স কনভেক্স লেন্স কনভেক্স লেন্সৰ ক্ষেত্ৰত আমি এফ টু ফ'কেল লেংথ ফ'কেল লেংথ কি ল'ম পজিটিভ ল'ম কনভেক্স বা কনভাৰ্জিং লেন্স কনভেক্স বা কনভাৰ্জিং লেন্স আৰু
কনকেভ লেন্সৰ ক্ষেত্ৰত বা ডাইভার্জিং লেন্স কি ডাইভার্জিং লেন্সৰ ক্ষেত্ৰত আমি কি লম ফোকেল লেন্থটো নেগেটিভ লম এইটা কথা আমি মনত ৰখা ঠিক আছে